হেল্ল' ভিউৱাৰ্ছ, পুনৰ এটা সোৱাদ লগা ৰেচিপি ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আৰু আজি এই ৰেচিপিটো দেখা পাইছেনে? দেখাত যিমান টেষ্টি হৈছে, খাবলৈ সিমানেই সোৱাদ লগা হৈছে। আৰু এই ৰেচিপিটো হৈছে চিকেন আৰু কেপচিকামৰ ৰেচিপি। তেন্তে এই সোৱাদ লগা ৰেচিপিটো কেনেকৈনো মই বনাইছোঁ তাকে চাওঁ ব'লক। ৰেচিপিটো বনাবলৈ এয়া মই চিকেন আধা কেজি লৈছোঁ আৰু তাতে সোৱাদ অনুযায়ী নিমখ লৈছোঁ। নিমখ এড কৰাৰ পিছত ইয়াত মই এড কৰিম হালধি পাউডাৰ। এতিয়া এড কৰিছোঁ এয়া হৈছে ৰেড চিলি পাউডাৰ। আপোনালোকৰ নিজৰ প্ৰয়োজন অনুপাতে দিব পাৰিব। এতিয়া ধনিয়া পাউডাৰ এড কৰিছোঁ। ইয়াত 1 টেবুল স্পুন ধনিয়া পাউডাৰ এড কৰিছোঁ। আৰু লগতে 1 টিস্পুন জিৰা পাউডাৰ এড কৰিছোঁ। মছলাখিনিৰ পৰিমাণ সদায় মই ভিডিঅ'ত কোৱাৰ দৰে কম বেছি কৰি ল'ব পাৰিব আপোনালোকৰ প্ৰয়োজন অনুপাতে। এতিয়া অলপ মিঠাতেল দিছোঁ ইয়াতে। প্ৰায় ডাঙৰ চামুচেৰে 1 চামুচ ইয়াত দিছোঁ। নেক্সট এড কৰিছোঁ এয়া হৈছে আদা নহৰু পেষ্ট। আদা নহৰু পেষ্ট ইয়াত মই ডাঙৰ চামুচেৰে 1 চামুচ দিছোঁ। এতিয়া এই গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। চিকেন আৰু যি মছলাখিনি আছে সেইখিনি ভালদৰে মিক্স কৰি মেৰিনেশ্যনৰ কাৰণে ৰাখিব লাগিব। আৰু এইখিনি ভালদৰে সানি ল'লোঁ। এতিয়া ঢাকি মই এইখিনি 20ৰ পৰা আধা ঘণ্টালৈকে এনেকৈ ঢাকি থ'ম। আনফালে এয়া নহৰু কেইফুটামান এনেকৈ পাতল পাতলকৈ কাটি লৈছোঁ মিহি মিহিকৈ। আৰু পিঁয়াজ এনেকৈ বাকলি গুচাই থৈ লৈছোঁ আৰু লগতে কেপচিকাম ল'লোঁ। আনফালে এয়া পিঁয়াজ এইখিনি মই মিহি মিহিকৈ কাটি ল'লোঁ। ইয়াত মই ডাঙৰ চাইজৰ 2টা পিঁয়াজ লৈছোঁ। কেৰাহীত তেল দি গৰম কৰি ল'লোঁ। ইয়াতে এতিয়া যিখিনি পিঁয়াজ আৰু কেপচিকাম আছিলে সেইখিনি ফ্ৰাই কৰি ল'ম। সামান্য গেছৰ ফ্লেমটো কমাই দিছোঁ আৰু একেবাৰে ডিপ ফ্ৰাই নকৰোঁ, জাষ্ট অকণমান চেল' ফ্ৰাই হ'লেই, অকণমান ছফ্ট হ'লে এইখিনি নমাই দিম। এয়া দেখা পাইছে অলপ ফ্ৰাই হৈ গ'ল। এতিয়া এইখিনি নমাই দিম। আমাক বহুত বেছি সিজিব নালাগে, যিহেতু চিকেনখিনিৰ লগত এইখিনি আকৌ সিজিবই, সেইকাৰণে জাষ্ট অকণমান ফ্ৰাই কৰি ল'লোঁ যাতে ইয়াৰ অকণমান ক্ৰিস্পিনেছ এটা থাকে। এতিয়া সেই একেখন কেৰাহীতে এয়া যে মই নহৰু মিহিকৈ কুটি লৈছিলোঁ সেইখিনি দি দিছোঁ। বহুত বেছি ফ্ৰাই কৰিব নালাগে, ৰঙা হোৱাকৈ জাষ্ট অলপ ফ্ৰাই কৰিলোঁ। আৰু এতিয়া যিখিনি পিঁয়াজ মই কাটি থৈছিলোঁ সেইখিনি দি দিম। পিঁয়াজখিনি দি এতিয়া কিছু সময় ভাজিব লাগিব। পিঁয়াজখিনি খুব বেছি আমি ফ্ৰাই কৰিব নালাগে, একেবাৰে গল্ডেন ব্ৰাউন হোৱালৈকে, জাষ্ট অকণমান ছফ্ট হোৱালৈকে ফ্ৰাই কৰিম। অকণমান নিমখ দি দিছোঁ যাতে পিঁয়াজখিনি সোনকালে ফ্ৰাই হওক। নিমখটো দিলে সোনকালে গলি যাব, সেইকাৰণে অলপ নিমখ দিছোঁ। যিহেতু চিকেনতো আমি নিমখ দিছিলোঁ, সেইকাৰণে পিঁয়াজখিনি ফ্ৰাই কৰোঁতে নিমখটো আমি জোখমতে দিব লাগিব। এইখিনি অকণমান দেৰি ছফ্ট হোৱালৈকে ল' ফ্লেমত ফ্ৰাই কৰিম। এতিয়া পিঁয়াজখিনি ফ্ৰাই কৰা হৈ গ'ল, দেখা পাইছে খুব বেছি ফ্ৰাই কৰা নাই, জাষ্ট অকণমান ছফ্ট হোৱালৈকে ফ্ৰাই কৰিলোঁ। আৰু এতিয়া যিখিনি মেৰিনেট কৰি থৈছিলোঁ চিকেন সেইখিনি দি দিম। চিকেনখিনি দি দিছোঁ আৰু এবাৰ লৰাই ভালকৈ মিক্স কৰি ল'ম পিঁয়াজখিনিৰ লগত। ইয়াত এতিয়া চয়া চচ দিম। ইয়াত প্ৰায় 2 চামুচ চয়া চচ দিছোঁ আৰু ভালকৈ চিকেনখিনিৰ লগত মিক্স কৰি ফ্ৰাই কৰি ল'ম। এতিয়া ইয়াতে মই কিছুমান ফ্ৰাই কৰি ল'লোঁ আৰু এতিয়া
মিট মছলা দিছোঁ প্ৰায় 1 টিস্পুনৰ সমান মিট মছলা আৰু অকণমান চটপটা হ'বলৈ ইয়াতে চাট মছলা দি দিছোঁ এয়াও 1 টিস্পুন দিলোঁ আৰু এতিয়া জালুক দিছোঁ জালুকৰ গুড়ি প্ৰায় 1 টিস্পুন এতিয়া এই গোটেই মছলাখিনি চিকেনৰ লগত ভালদৰে মিক্স কৰি লওঁ আৰু কিছু সময় ফ্ৰাই কৰি লওঁ কিছু সময় ফ্ৰাই কৰি লৈছোঁ আৰু ঢাকি পিনে লো ফ্লেমত কিছু সময় ফ্ৰাই কৰি লওঁ সিজিবলৈ দিম চিকেনখিনি এইখিনি ধুনীয়াকৈ ফ্ৰাই কৰি ল'লোঁ এতিয়া ঢাকি দিম আৰু 18 বা 10 মিনিটমান সময় লো ফ্লেমতে চিকেনখিনি সিজিবলৈ দিম আৰু প্ৰয়োজন হ'লে মাজে মাজে অকণমান লৰাই থাকিম এয়া প্ৰায় 10 মিনিটমানৰ পিছত দেখা পাইছে চিকেনখিনি কিমান ধুনীয়াকৈ তেলখিনি ছেপাৰেট হৈ ওলাই আহিছে চিকেনখিনিৰ পৰা আৰু খুব ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে চিকেনখিনি প্ৰায় সিজা নিচিনা হৈছে 80% সিজিলে চিকেনখিনি ইয়াত এতিয়া যিখিনি পেটেলছ আছে সেইখিনি দি দিম যাতে চিকেনখিনিৰ লগত ধুনীয়াকৈ মিক্স হৈ যাওক কেপচিকাম আৰু পিঁয়াজৰ যি পেটেলছখিনি আছিলে ফ্ৰাই কৰি থোৱা সেইখিনি দি দিছোঁ আৰু এতিয়া এইখিনি মিক্স কৰি লওঁ আৰু আকৌ কিছু সময়ৰ কাৰণে এইখিনি সিজিবলৈ দিম অকণমান ইয়াত পানী দি দিম যাতে গোটেইখিনি গ্ৰেভিটোৰ লগত ধুনীয়াকৈ মিক্স হৈ যাওক অলপ পানী দিম আৰু লো ফ্লেমত আকৌ ঢাকি কিছু সময়ৰ কাৰণে সিজিবলৈ দিম অলপমান পানী দিছোঁ যিহেতু এইটো ড্ৰাই ফ্ৰাই নিচিনাই হ'ব চ' আমাক বেছি পানী নিদিওঁ নহ'লে গ্ৰেভি নিচিনা হৈ যাব জাষ্ট চিকেনখিনি আৰু গোটেই গ্ৰেভিটোৰ লগত যাতে কেপচিকাম গোটেইখিনি যাতে মিলি ধুনীয়া হওক টেষ্টটো সেইকাৰণে অকণমান পানী দিছোঁ আৰু এতিয়া ঢাকি পিনে এইখিনি সিজিবলৈ দিম আৰু এয়া প্ৰায় 10 মিনিটমান হৈ গ'ল দেখা পাইছে দেখিয়ে কিমান ডিলিচিয়াছ হৈছে নিচিনা লাগিছে নহয় জানো আৰু খাবলৈতো সোৱাদ লগা হ'বই ধুনীয়াকৈ তেলখিনি ছেপাৰেট হৈ গ'ল চিকেনো সিজি গ'ল পিঁয়াজ কেপচিকাম সকলোখিনি ধুনীয়াকৈ মছলাটোৰ লগত মিক্স হৈ গ'ল এতিয়া অলপ সময় মিডিয়াম ফ্লেমতে কণ্টিনিউ লৰাই থাকিম আৰু এইখিনি চিকেনখিনি অকণ ফ্ৰাই কৰি ল'ম চিকেনখিনি কিছু সময় ফ্ৰাই কৰি ল'লোঁ আৰু এতিয়া ইয়াতে দিছোঁ কচুৰি মেথি প্ৰায় ডাঙৰ চামুচেৰে 1 চামুচৰ সমান হ'ব আৰু কচুৰি মেথি দিলে ইয়াৰ টেষ্টটো আৰু গোন্ধটো খুব ভাল ওলায় আপোনালোকে যদি চিকেনত এনেকৈ কচুৰি মেথি দি খোৱা নাই তেন্তে এবাৰ নিশ্চয় এনেকৈ বনাই খাই চাব সোৱাদটো খুব ভাল ওলায় এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম আৰু 2 মিনিটমান ফ্ৰাই কৰি ল'ম ফ্ৰাই কৰাৰ পিছত গেছৰ ফ্লেমটো বন্ধ কৰি কিছু সময় এনেকৈ ঠাণ্ডা হ'বলৈ দিম কিছু সময় ঠাণ্ডা হ'বলৈ দিলোঁ আৰু আজিৰ এই চিকেন কেপচিকামৰ ৰেচিপি একেবাৰে ৰেডি হৈ গ'ল আৰু দেখিবলৈ যিমান ধুনীয়া হৈছে খাবলৈও সিমানেই সোৱাদ লগা হয় আপোনালোকে এই ৰেচিপিটো এবাৰ নিশ্চয় ঘৰত ট্ৰাই কৰি চাব আৰু কেনেকুৱা পায় মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব খাবলৈ খুব সোৱাদ লগা হয় আৰু খুব কম সামগ্ৰীৰে এই ৰেচিপিটো বনাব পাৰি মই এটা সাৰ্ভিং বলত চিকেনখিনি উলিয়াই ল'লোঁ আৰু দেখাত কিমান সুন্দৰ লাগিছে নহয় জানো ৰুটি ভাত নান চাপাতি সকলোৰে লগত এই ডিছটো বা এই ৰেচিপিটো খাবলৈ খুবেই সোৱাদ লগা হয় তেন্তে আজিৰ এই ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব তেন্তে পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ